হে বন্ধু, অকল কি খবর? আজি বহুত দিন মূৰত এটা ভিলেজ ব্লগ বনাব গৈ আছোঁ, তেন্তে ভিডিঅ'টো সেইফালে চাই থাকিব। আৰু চাওক, ফাইনেলি গাঁৱলীয়া পৰিৱেশ এটাত আহি পালোঁ। আৰু ধাননি পথাৰবোৰ চাওক, কিছুমান ধান কাটিছে আৰু কিছুমান বাকী আছে এতিয়াও। আৰু চাওক, এই ধানবোৰ পকা নাই বাৰু, সেইফালে পকিছে। চাওক, ভিউটো চাই বহুত ভাল লাগে। আৰু আগলৈ গৈ দেখুৱাই আছোঁ। চাওক, পানীবোৰ শুকুৱাই নাই এতিয়াও, পানীবোৰ জমা হৈ আছে। এইবাৰ অলপমান বৰষুণো হৈছে, সেইবাবে পানীবোৰ মানে শুকুৱাই যোৱা নাই। আৰু আজি ভিডিঅ'টো অলপ কপি আছে, মানে মোৰ যিটো মোবাইল সেইটোত মানে চাৰ্জ নাই, বেলেগ এটা মোবাইলেৰে কৰি আছোঁ। ইয়াত মানে ইএছটো নাই, সেইবাবে অলপ কপি আছে। আৰু চাৰিওফালৰ ভিউটো চাওক একেবাৰে, আৰু এইটো বেৰীটো জুপ যাওঁ যাওঁ হৈছে। এতিয়া অলপমান বেলেগ চাইডে যাই দেখাই আছোঁ। চাওক, গাঁৱলীয়া পৰিৱেশ কিমান ভাল লাগে। আৰু এতিয়া সন্ধিয়া হ'বৰ হ'লেই, আৰু এতিয়া ঘৰলৈ গৈ থাকোঁ বাৰু। ঘৰত গৈ লগ পাই আছোঁ ডাইৰেক্ট। এতিয়া ঘৰত আহি পালোঁ আৰু অলপ ভোক লাগিছে, মেগী খাই লওঁ অলপমান। দে মেগী বনাই দেখুৱাই আছোঁ মই, চাই থাকিব। আৰু এয়া কেৰাহী বহাই দিছোঁ, আৰু কেৰাহীখন অলপ ক'লা হৈছে বাৰু, মানে ইয়াতে মাছ চাছ ভাজি থকা যায় না, সেইবাবে অলপমান ক'লা হৈ গৈছে আৰু। আৰু ইয়াত তেল ঢালি দিলোঁ এতিয়া। আৰু আৰু এয়া মেগী হ'বই আৰু, মানে বনাব বেছি নেদেখুৱালোঁ আৰু, নহ'লে আৰু বৰ পাই যাব ন। আৰু মেগী ফাইনেলি হৈ গ'ল, এতিয়া মেগীখিনি খাই লওঁ আৰু মেগীখিনি খাই কিনে লগ পাই আছোঁ। আৰু এতিয়া ৰাতি হ'ল, আজিলৈ ভিডিঅ'টো ইমানে, নেক্সট ভিডিঅ'ত আকৌ লগ পাম, তেন্তে বাই বাই।